Hello friends, Matrimono Kothale apnalokok swagatam janaisu. Ajir video ti moi kono dhoronor blog loi oha nai. Ajir video bhabilu je moi mor monor kotha kisuman apnalokor logot share korim. Tar agote moi hokuloke ingraji nobobokhor bohut bohut hubhokamona gyapon korisu. Ei nobobokhoi hokulore karone khub khanti koria anok jar ji duk badha bikhini ase hebur atorai niyo. Logote ekhini je moi apnalokok janao je matrimonor kothar hoyto eiye last video hobo. কিয় লাস্ট ভিডিও হবো এটো মই ভিডিওটি হেকলে আপনাদের জানাই আছো গতিকে ভিডিওটি হেকলে সাবলে না পাহৰিব আৰু যদি ভাল পাই তেতিয়া লাইক কৰিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাইছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব আহক তেন্তে মোৰ মনৰ কথাখিনি কি কি আপোনালোকৰ মই প্ৰতি বছৰে মানে নতুন বছৰ অহা লগে লগে কিছুমান প্ৰমিছ কৰোঁ কৰি থকা দিনৰ পৰাই মানে এইবাৰ এনেকুৱা কৰিম তেনেকুৱা কৰিম আগেবাৰ লিখি থৈ দিওঁ যে এইকেইটা প্ৰমিছ এই বছৰ মই এই প্ৰমিছ কেইটা দুই এটা সম্পূৰ্ণ হৈ গৈ কিছুমান নোহোৱা পিছতে নোহোৱা হৈ যায় কিছুমান ছমাহ পিছত নোহোৱা হৈ যায় তথাপিও মানে প্ৰত্যেক বছৰে মই তেনেকুৱা ধৰণৰ প্ৰমিছ কিছুমান কৰোঁ আপোনালোকে হয়তো কৰে আৰু সেই প্ৰমিছকেইটা কৰিয়ে ভাল লাগে সেইকেইটা আমি পূৰণ কৰিব পাৰিছোঁ যে নাই সেইটো বেলেগ কথা মোৰ কাৰণে আৰু কিন্তু এই প্ৰমিছকেইটা কৰিয়ে মোৰ ভাল লাগে এইবাৰ মই পাঁচটা প্ৰমিছ কৰিছোঁ সেই পাঁচটা প্ৰমিছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ এক নম্বৰ প্ৰমিছ হৈছে কমকৈ পইচা খৰচ কৰা কাৰণ মই ইমানেই পইচা খৰচ কৰোঁ বিশেষকৈ শ্বপিঙৰ নাম মই মানে কি হয় এটা বস্তু দেখিলোঁ বস্তুৰ কোৱালিটি চোৱালিটি নোচোৱাকৈ বস্তুটো যদি পচন্দ হৈ গৈ আনিলোঁৱেই আৰু পইচাটোৰ চিন্তাই নকৰোঁ এই অনলাইন অনলাইন বস্তু মই ইমান আনো পিছত ঠকো খাওঁ বহুতবাৰ মই এনেকুৱা হৈছে মানে অনলাইন বস্তু আনো কাপোৰৰ ক্ষেত্ৰতে হওক আনি আনিলোঁ তাৰপিছত আৰু ভালেই নালাগে আকৌ থৈ দিওঁ তেনেকৈ মাইনাৰ ক্ষেত্ৰতো মই বহুত কাপোৰ আনি থৈ দিছোঁ কিন্তু কিছুমান কাপোৰ এদিনো পিন্ধোৱাই নাই সেয়ে ভাবিছোঁ এইবাৰ মই তেনেকৈ পইচা খৰচ নকৰোঁ যিমান পাৰোঁ পইচা ৰাহি কৰিবলৈ চেষ্টা কৰিম এইটো মোৰ এক নম্বৰ মানে প্ৰমিছ হৈছে দুই নম্বৰ হৈছে স্বাস্থ্যৰ যত্ন লোৱা এতিয়া যিহেতু দিনে দিনে আমাৰ বয়স বাঢ়ি গৈ আছে এতিয়াৰ পৰা যদি আমি আমাৰ স্বাস্থ্যৰ যত্ন নলওঁ তেতিয়া পিছৰ পৰ্যায়ত বহুত সমস্যা হৈ যাব সেইকাৰণে মই ভাবিছোঁ এইবাৰ বিশেষকৈ মই স্বাস্থ্যৰ ওপৰত বেছি গুৰুত্ব দিম তাৰ কাৰণে মই বহুত বেছি পানী খাম পানী খোৱাটো আমাৰ কাৰণে বহুতেই জৰুৰী ফল মূল খাম আৰু ফাষ্টফুডবিলাক মই পৰিহাৰ কৰিম ফাষ্টফুড বহুতেই খোৱা হয় যেনে চাওমিন মেগি এনেকুৱা ধৰণৰ ফাষ্টফুডবিলাক খাই থাকোঁ সেইবিলাক যিমান পাৰোঁ পৰিহাৰ কৰিম লগতে আলু আলু খোৱাটো মই এৰিব লাগিব ইমান আলু খাওঁ নহয় মই সেইটো বাদ দিব লাগিব ইয়াৰ উপৰি মই ভাবিছোঁ যে মোৰ স্বাস্থ্যৰ কাৰণে মই এইবাৰ য়োগা কৰিবলৈ চেষ্টা কৰিম য়োগা বেলেগতো শিকিব যোৱা সময়ে নাই সেইকাৰণে ভাবিছোঁ ইউটিউবত চাই চাই মই অকণমান য়োগা শিকিম সৰু সুৰা ফ্ৰী হেণ্ড ব্যায়াম মই কৰি থাকোঁ সেইবিলাক মই কেতিয়াবা আপোনালোকক শ্বেয়াৰ কৰিম বাৰু কিন্তু য়োগা মই তেনেকৈ ষ্টাৰ্ট কৰা হোৱাই নাই এতিয়ালৈকে সেই ভাবিছোঁ এই 2022 এইটো মোৰ এটা মানে মেইন গ'লৰ নিচিনা মই এইটো ষ্টাৰ্ট কৰিম বহুত জৰুৰী সেইকাৰণে মই ভাবিছোঁ এই মোৰ স্বাস্থ্যৰ যত্ন লোৱাৰ ক্ষেত্ৰত এই য়োগাক মই এইবাৰ প্ৰাধান্য দিম য়োগা কৰিবলৈ বহুত চেষ্টা কৰিম মানে শিকিম আৰু য়োগাটো আৰু তিনি নম্বৰ প্ৰমিছ হৈছে মোৰ ইউটিউবক লৈ মই ইউটিউবত ভিডিঅ' বনাই বহুত ভাল পাওঁ বহুদিনেই হ'ল মোৰ ভিডিঅ' বনোৱা মই চেনেল গ্ৰ'য়ে বনাই কিন্তু তথাপিও মই মানে নিৰাশ নহয় ভাল লাগে মোৰ ইউটিউবত ভিডিঅ' বনাই কিন্তু এইবাৰ ভাবিছোঁ মানে ইউটিউবত কেৱল ভিডিঅ' বনালেই নহ'ব ইউটিউবত ভিডিঅ' বনোৱাৰ আগতে তাত টেগ টাইটেল থাম্বনেইল সেইবিলাক ঠিককৈ দিব লাগিব মই কি কৰোঁ কিছুমান ভিডিঅ' আপলোড কৰি দিওঁ কিন্তু ভিডিঅ'টো কি হৈছে কি হোৱা নাই নাচাওঁৱে কিন্তু তেনেকুৱা নহয় যিহেতু বনাই আছোঁ তাক অলপ গুৰুত্ব সহকাৰে লোৱা উচিত আৰু তাৰ কাৰণে টাইম দিয়া উচিত মই বহুত সময়ত কিছুমানে মেছেজ কৰে ইউটিউবত কমেণ্ট কৰে কিন্তু মই সেই কমেণ্টবিলাকৰ ৰিপ্লাইও দিব নোৱাৰোঁ বা নিদিয়াকৈ থৈ দিওঁ সময়ৰ অভাৱত কিন্তু এইবাৰ মই তেনেকুৱা নকৰোঁ যিমান পাৰোঁ মই কামটো ষ্টাৰ্ট কৰোঁ কিন্তু আধাতে কামটো যেনেকৈ থৈ হৈ যায় সময়ৰ
মানে সময়ৰ অভাৱে হওক বা এলাই হওক বা মোবাইলৰ কাৰণে হওক পঢ়া শুনাটো মই একেবাৰে কমি গৈছে বহুত কম কিতাপ পঢ়া হ'লো এতিয়া মানে বছৰত দুখন বা তিনিখন উপন্যাস হয়তো শেষ নহয় এনেকুৱা হৈ গৈছে কিন্তু আগত মানে মাহতে দুখনমান উপন্যাস মোৰ শেষ হৈছিলে এতিয়া মই ভাবিছোঁ সেয়া পুনৰ মই পঢ়াটোত গুৰুত্ব দিম বাহিৰা কিতাপ পঢ়িলে বহুত ভালো লাগে মনটোও ভালে লাগে আৰু বহুত কথা জানিবও পাৰি মই আগতে দুখন তিনিখন মেগাজিন লৈছিলোঁ মই মাহত কিন্তু এতিয়া মানে এখনো লোৱা নহয় আগতে মই প্ৰিয় সংখী লৈছিলোঁ জি এন আৰ চি স্বাস্থ্য প্ৰান্তিক আদি কৰি কেইবাখনো মেগাজিন লোৱা আছিলোঁ মাহে মাহে কিন্তু এতিয়া নহয়গৈ লোৱা সেয়ে ভাবিছোঁ এইবাৰ আৰু এখন মেগাজিন ভাল মেগাজিন চেষ্টা কৰিম গতিকে এছামিজ মাদাৰ ডায়েৰীটো কেনেকুৱা হয় প্লিজ আপোনালোকে জনাবচোন এইটো একেই হ'ব ব্লগ শিশুৰ লগত জড়িত মাতৃৰ লগত জড়িত ভিডিঅ'বিলাকেই পাব মোৰ চেনেলত বিশেষকৈ সেনেকুৱা ধৰণৰ ভিডিঅ'বিলাকেই আছিলে পেৰেণ্টিং ভিডিঅ'বিলাকেই আছে লাহে লাহে মই ব্লগ দিবলৈ চেষ্টা কৰিছোঁ কিন্তু এই এছামিজ মাদাৰ ডায়েৰী তাতো সেই একে ধৰণৰে ভিডিঅ' থাকিব কেৱল নামটো চেঞ্জ কৰি দিব খুজিছোঁ মাতৃৰ মনৰ কথা ধৰণে মই এছামিজ মাদাৰ ডায়েৰী বুলি দিম সেই নামটো কেনেকুৱা লাগিছে আপোনাৰ জনাবচোন আৰু সেই নামৰ মোৰ প্ৰথম ভিডিঅ'টো হয়তো অতি শীঘ্ৰে আহিব গতিকে আশা কৰোঁ সেই নামটো দিও আপোনালোকে মোক আঁকোৱালি ল'ব আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ পুনৰবাৰ